নমস্কাৰ, মই আমৃণা। আস্থা ক্রিয়েশনস আৰু বিশিষ্ট ভ্ৰমণকাৰী শ্ৰীযুত তৰুণ লয়িংদেৱৰ যুটীয়া নিবেদনত আমি আপোনালোকলৈ আগবঢ়াব লৈছো আস্থা ক্রিয়েশনসৰ প্ৰথমটি ভ্লগ যাত্ৰা দ্য ট্ৰেভেল হিষ্ট্ৰী। আমাৰ এই যাত্ৰাৰ পথত আপোনালোক সকলোৰে সহাৰি কামনা কৰিলোঁ। আজি যাত্ৰাৰ প্ৰথমটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। ব্ৰহ্মাণ্ডৰ একোণত জীৱন শক্তিয়ে বাহৰ পতা আমাৰ এই গোলকটো, যাক আমি নাম দিছোঁ পৃথিৱী, তার পরম সৌন্দর্যর আকর্ষণ কেন্দ্র হৈছে অনন্য প্রকৃতির রূপরস। সমগ্র পৃথিবীর ভিতরতে এই অনন্য প্রাকৃতিক সৌন্দর্যর এক অন্যতম রূপরস প্রতিফলিত হয় এশিয়া মহাদেশের অন্তর্গত দেশ ভারতবর্ষর উত্তর পূর্বাঞ্চলত। নৈসর্গিক শোভার পরিপূর্ণ তথা বারেরহনিয়া জাতি জনজাতির সমন্বয়ের স্থল উত্তর পূর্বাঞ্চলের বিশেষক সাতভনীর সৌন্দর্যই সুকিয়া। গবেষকসকলৰ মতে সাতভনীত মুঠ 300ৰো অধিক জনগোষ্ঠী আছে। কেৱল সেয়ে নহয়, এছিয়া মহাদেশৰ ভিতৰতে কেইবাটাও দিশৰ পৰা লেখত ল'বলগীয়া ঠাই হিচাপে সাতভনীৰ এক সুকীয়া পৰিচয় আছে। উদাহৰণস্বৰূপে, এছিয়া মহাদেশৰ ভিতৰতে সবাতোকৈ পৰিষ্কাৰ গাঁও হিচাপে পৰিচিত মেঘালয় ৰাজ্যৰ মাউলিনং, বৃহত্তম গাঁও কোহিমা, সেউজ গাঁও খনমা ইত্যাদি। এনে উদাহৰণ আৰু বহুতো আছে। উল্লেখযোগ্য যে প্রাকৃতিক সম্পদত চহকী উত্তর পূর্বাঞ্চলক জৈব বৈচিত্র্যর উষ্ণ অঞ্চল বলেও জানা যায়। স্বামী বিবেকানন্দই কৈছিল, মানুহে দুই ধরনের জ্ঞান আহরণ করে, কিতাব পড়ি আর ভ্রমণ করে। কিতাব পড়ি পয়া নন্দনতাত্ত্বিক আনন্দক নুই করব নারী, কিন্তু ভ্রমণ, যাক আমি এক ধরনের বিশেষ কলা বলেও কব পারো, ই দিয়ে আমাক অফুরন্ত অভিজ্ঞতা প্রাকৃতিক, ভৌগোলিক, বুৰঞ্জীমূলক, সামাজিক, মানৱতাত্ত্বিক ইত্যাদি বিভিন্ন চাক্ষুষ অভিজ্ঞতা। এনে বহু অভিজ্ঞতাৰে পৰিপূৰ্ণ উত্তৰ পূৰ্বাঞ্চলৰ সাতভনী, অসম, অৰুণাচল প্ৰদেশ, মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাৰ এক বিচিত্ৰ ভ্ৰমণ কাহিনী আমাৰ ভ্লগ যাত্ৰা দ্য ট্ৰেভেল হিষ্ট্ৰীৰ জৰিয়তে আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। অসমৰ যোৰহাট জিলাৰ এখন অন্যতম শিক্ষাৰ প্ৰতিষ্ঠান যোৰহাট মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক শ্ৰীযুত তৰুণ লয়িংদেৱ এজন অতি জ্ঞান বিভুক্ষু আৰু ভ্ৰমণপিয়াসী ব্যক্তি। জ্ঞান আৰু ভ্ৰমণ ক্ষুধা নিবাৰণৰ বাবেই তেওঁ বিভিন্ন সময়ত সাতভনীৰ বিভিন্ন ঠাইলৈ মটৰচাইকেলেৰেও ভ্ৰমণ কৰিছে। তেওঁৰ এই সমগ্ৰ ভ্ৰমণ অভিজ্ঞতাসমূহ মটৰচাইকেলেৰে সাতভনীত এভুমুকি আৰু নাগালেণ্ডৰ পৰ্যটন আৰু অন্যান্য শীৰ্ষক তেওঁৰ দুখন গ্ৰন্থত সুন্দৰভাৱে বৰ্ণনা কৰা আছে। তেওঁৰ সেই অভিজ্ঞতাখিনিকে আমি আপোনালোকৰ আগত ভিডিঅ' আকাৰে উপস্থাপন কৰিবলৈ লৈছোঁ। কিন্তু তাৰ আগতে লয়িংদেৱৰ কৰ্মৰাজিৰ এটি চমু আভাস আপোনালোকক দিব খুজিছোঁ। পূৰ্বে উল্লেখিত মটৰচাইকেলেৰে সাতভনীত এভুমুকি আৰু নাগালেণ্ডৰ পৰ্যটন আৰু অন্যান্য শীৰ্ষক গ্ৰন্থ দুখনৰ উপৰিও তেওঁৰ ইতিমধ্যে প্ৰকাশিত আন দুখন গ্ৰন্থ হ'ল শ্বহীদ কমলা মিৰিৰ সংগ্ৰামী জীৱনৰ আগধৰি আৰু মিচিং নাৰীকণ্ঠ, গোলাঘাট জিলাৰ অগ্ৰণী মিচিং নাৰীৰ জীৱনগাথা। এই দুয়োখন গ্ৰন্থ অসম মহিলা বিশ্ববিদ্যালয় যোৰহাটৰ ইংৰাজী বিভাগৰ সহকাৰী অধ্যাপক শ্ৰীযুত প্ৰশান্ত পূজাৰীদেৱে ইংৰাজী ভাষালৈও অনুবাদ কৰিছে। লয়িংদেৱৰ প্ৰকাশৰ পথত থকা আন গ্ৰন্থসমূহ হ'ল মণিপুৰৰ পৰ্যটন আৰু অন্যান্য, মিজোৰামৰ পৰ্যটন আৰু অন্যান্য, ত্ৰিপুৰাৰ পৰ্যটন আৰু অন্যান্য, মেঘালয়ৰ পৰ্যটন আৰু অন্যান্য, অৰুণাচল প্ৰদেশৰ পৰ্যটন আৰু অন্যান্য, আৰু অসমৰ পৰ্যটন আৰু অন্যান্য। ভ্ৰমণৰ প্ৰতি অতিকে আগ্ৰহী আৰু উৎসাহী লয়িং ডাঙৰীয়াই যোৰহাট মহাবিদ্যালয়ৰ শতাধিক ছাত্ৰ ছাত্ৰীক শিক্ষামূলক ভ্ৰমণৰ বাবে অসমৰ উপৰিও ভাৰতবৰ্ষৰ বিভিন্ন ঠাই যেনে কলিকতা, দীঘা, পুৰী, আগ্ৰা, জয়পুৰ, ঔৰংগাবাদ, মুম্বাই, হায়দৰাবাদ, গোৱা, বিশাখাপট্টনম, বাংগালোৰ, মহীশূৰ, চেন্নাই, কন্যাকুমাৰীৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম উল্লেখযোগ্য ঠাই ডিমাপুৰ, কোহিমা, খনমা, ইম্ফল, মৈৰাং, মৰে, মোককচাং, লংডিং, খুনচা, চাংলাঙকে ধৰি অনেক ঠাইলৈ নিজৰ তত্ত্বাৱধানত লৈ গৈছিল। এই ছাত্ৰ ছাত্ৰীসকলে লয়িংদেৱৰ তত্ত্বাৱধানত কৰা এই শিক্ষামূলক ভ্ৰমণসমূহৰ সমগ্ৰ অভিজ্ঞতা যুগুতাই ছাত্ৰ পল্লৱজ্যোতি ফুকন আৰু প্ৰত্যুষ প্ৰতিম বৰাৰ সম্পাদনাত শ্ৰেণীকক্ষৰ বাহিৰেও শীৰ্ষক এখনি গ্ৰন্থও ইতিমধ্যে প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে ছাত্ৰ ছাত্ৰীৰ দ্বাৰা প্ৰকাশিত ভ্ৰমণ সম্পৰ্কীয় গ্ৰন্থ হিচাপে অসমৰ ভিতৰতে এইখনেই প্ৰথম আৰু বৰ্তমানলৈ একমাত্ৰ।
ভাৰতবৰ্ষৰ বিভিন্ন ঠাই যেনে দিল্লী, মানালী, বেংগালোৰ ইউনিভাৰ্চিটি বাংগালোৰ, কৰ্ণাটকা ইউনিভাৰ্চিটি কৰ্ণাটক, দুদুকপুডি ৱুমেন ইউনিভাৰ্চিটি কৰ্ণাটক, আহমেদাবাদ, নিউ ৰায়পুৰ, ভূপাল, কোহিমা আৰু গুৱাহাটীত বিভিন্ন সময়ত আয়োজিত ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ শিবিৰসমূহত লয়িং দেৱ অসম দলৰ কণ্টিনজেণ্ট লীডাৰ আছিল। ভ্ৰমণৰ লগতে খেলা ধূলাৰ প্ৰতি অতিকে আগ্ৰহী আৰু পাকৈত লয়িং দেৱে কেইবাবছৰো দেৰগাঁৱৰ আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰত আয়োজন হোৱা আৰক্ষী সমাৰোহসমূহত ৰেফাৰী হিচাপে অংশগ্ৰহণ কৰিছে। লগতে দিল্লী আৰু গুৱাহাটীত অনুষ্ঠিত হোৱা সমৰ কলাৰ বিভিন্ন প্ৰতিযোগিতাসমূহতো ৰেফাৰী দায়িত্ব পালন কৰিছে। সমৰ কলাত বিশেষভাৱে পাকৈত লয়িং দেৱে মণিপুৰৰ এ ৰাকেশ মেইতেইদেৱৰ ওচৰত মণিপুৰী পৰম্পৰাগত সমৰ কলা থাংটাৰ ইতিমধ্যে প্ৰশিক্ষণ লৈছে। নামেই যাৰ পৰিচয় তৰুণ। আহক আমি চিৰতৰুণ যোৰহাট কলেজৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক শ্ৰীযুত তৰুণ লয়িং দেৱে সাতভনীত কৰা দুঃসাহসিক ভ্ৰমণসমূহৰ অভিজ্ঞতাৰ কিছু সোৱাদ লওঁ। আস্থা ক্ৰিয়েশ্যনছৰ প্ৰথম ভ্লগ যাত্ৰা দ্য ট্ৰেভেল হিষ্ট্ৰীৰ এই প্ৰথম ভিডিঅ'টিত আমি সন্নিৱিষ্ট কৰিছোঁ উত্তৰ পূৰ্বাঞ্চলৰ সাতভনীৰ এখন অন্যতম ৰাজ্য নাগালেণ্ডৰ কিছু অংশ। সেউজীয়া পাহাৰীয়া উপত্যকা, হাবি বন ঘাঁহনি, জীপাল কৃষিভূমি, বিভিন্ন প্ৰকাৰৰ ঔষধি উদ্ভিদ তথা দৈয়াং, ধনশিৰি, দিখু, মিলাক, তিজু, জুংকি আদি নদীৰে পৰিবেষ্টিত নাগালেণ্ড ৰাজ্যই ভাৰতবৰ্ষৰ উপৰিও সমগ্ৰ বিশ্বৰ পৰ্যটন মানচিত্ৰত বিশেষভাৱে ঠাই পাবলৈ সক্ষম হৈছে। এয়া পেৰেন জিলাত অৱস্থিত জেলিয়াংৰোং নগাসকলৰ বাসস্থান বেনৰৌ গাঁওখন। প্ৰায় 110 ঘৰমান মানুহৰ সমষ্টি এই গাঁওখনত দুটাকৈ সুন্দৰ মুৰংঘৰ অৰ্থাৎ ডেকাচাং আছে, যাক হেগুৱাংকি বুলি জনা যায়। সেই মুৰংঘৰত নগাসকলৰ এক পুৰণি প্ৰথা মূৰ চিকাৰ অৰ্থাৎ হেড হাণ্টিঙৰ মূৰবোৰ ৰাখি থোৱা হৈছে। এই মূৰ চিকাৰৰ বিষয়ে আপোনালোকক আমাৰ এই ভ্লগৰ দ্বিতীয়টি ভিডিঅ'ত সবিশেষ জনাম। বেনৰৌ গাঁৱৰ একেবাৰে সমীপতে নাগালেণ্ড পৰ্যটনৰ ট্ৰেকিং আৰু হাইকিঙৰ কেন্দ্ৰস্থল মাউণ্ট পাওনা অৱস্থিত। এয়া আমি মাউণ্ট পাওনা ভিলেজ বেনৰৌ আমাৰ চাব ডিভিজন পেৰেন ডিষ্ট্ৰিক্ট আমি চাবলৈ আহিলোঁ। ইয়াৰ তিনিটা ইয়াৰ পাহাৰৰ শৃংগ আপোনালোকে দেখিছে, এই তিনিটা শৃংগ বোলে তেওঁলোকে ডেৰ ঘণ্টাৰ পৰা দুঘণ্টাৰ ভিতৰত হেনো অহা যোৱা কৰে। আমাক লাগিব চাগে ডেৰ দিনৰ পৰা দুদিন। পেৰেন জিলাৰ আন এখন পৰ্যটন গাঁও হৈছে পইলোৱা। পইলোৱা হৈছে সেউজীয়া পাহাৰ, খৰস্ৰোতা নৈ, বনাঞ্চল আদিৰে পৰিবেষ্টিত এখন প্ৰাকৃতিক সৌন্দৰ্যপূৰ্ণ গাঁও। প্ৰায় 400 ঘৰ লোকৰ সমষ্টিত গঢ়ি উঠা গাঁওখনৰ জনসংখ্যা প্ৰায় 2000। কোহিমাৰ পৰা এই গাঁৱৰ দূৰত্ব প্ৰায় 50 কিলোমিটাৰ। এইবাৰ আমি আগবাঢ়িম কোহিমা জিলাৰ পিনে। কোহিমাৰ মুখ্য আকৰ্ষণ হৈছে জুকোভেলি। নাগালেণ্ড মণিপুৰ সীমান্তত অৱস্থিত এই জুকোভেলি নাগালেণ্ডৰ ভিতৰতেই নহয় সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতেই সৌন্দৰ্যশালী তথা আকৰ্ষণীয় পৰ্যটনস্থলী। নানা তৰহৰ উদ্ভিদ আৰু ফুলেৰে ভৰপূৰ জুকোভেলিৰ মনোৰম দৃশ্যই পৰ্যটকৰ দেহ মন হাত পেলাই দিয়ে। এই ঠাই ট্ৰেকিং কৰি ভালপোৱাসকলৰ বাবেও অতিকৈ উপযোগী। সাগৰ পৃষ্ঠৰ পৰা 2438.4 মিটাৰ উচ্চতাত অৱস্থিত জুকোভেলিৰ সৰু সৰু পাহাৰ, বনজুৱে পোৰা গছ, ঔষধি গুণজাতীয় অনেক উদ্ভিদ, চুটি চুটি ঘাঁহনি গুল্মজাতীয় উদ্ভিদ তথা উপত্যকাটোৰ বিশাল প্ৰাকৃতিক পৰিৱেশে কোলাহলৰ মাজত জীৱন কটোৱা লোকসকলক এক নিজম পৰিৱেশৰ মাজলৈ লৈ যায়। জুকো শব্দৰ অৰ্থ হৈছে শীতল পানী। এই ভেলীত থকা এটি জানে উপত্যকাটোৰ সৌন্দৰ্যত সোণত সুৱগা চৰাইছে। যাত্ৰা দ্য ট্ৰেভেল হিষ্ট্ৰী শীৰ্ষক আমাৰ এই ব্লগটিৰ প্ৰথম ভিডিঅ'টি ইমানতে সামৰিছোঁ। অহা দেওবাৰে আপোনালোকলৈ যাত্ৰাৰ দ্বিতীয়টি ভিডিঅ' আগবঢ়াম, য'ত থাকিব নগাসকলৰ এক বিশেষ পুৰণি প্ৰথা মূৰ চিকাৰৰ সবিশেষ আৰু কিছু অন্যান্য। তেতিয়ালৈকে যাত্ৰাৰ সৈতে জড়িত থাকক, আস্থা ক্ৰিয়েশ্যনছৰ সৈতে জড়িত থাকক। ধন্যবাদ।